ছাত্ৰীসকল আজি আমি অসম জাতীয় বিদ্যালয়ৰ পঞ্চম শ্ৰেণীৰ পঞ্চম শ্ৰেণীৰ বিজ্ঞানৰ প্ৰশ্ন উত্তৰবিলাক পাঠ এক আহাৰ আৰু স্বাস্থ্য এই পাঠৰ প্ৰশ্ন উত্তৰবিলাক কৰিমটো তোমালোকে ভিডিঅ'টো শেষব্দি অৱশ্যেই চাবা ত' ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ তো চোৱা প্ৰথম প্ৰশ্নটো ইয়াত কি দিছে প প্ৰধান পুষ্টিকৰ বস্তুবোৰ কি কি প্ৰধান পুষ্টিকৰ বস্তুবোৰ কি কি তো তোমালোকে উত্তৰত লিখি দিবা প্ৰধান পুষ্টিকৰ খাদ্যবোৰ বা বস্তুবোৰ হৈছে ইয়াত বস্তুবোৰ লিখি দিব পাৰা প্ৰধান পুষ্টিকৰ বস্তুবোৰ হৈছে প্ৰশ্নত বস্তুবোৰ দিছে তোমালোকে ইয়াত বস্তুবোৰ দিব পাৰা বা খাদ্যবোৰ দিব পাৰা ঠিক আছে হৈছে কিবা কাৰ্বহাইড্ৰেট চৰ্বি প্ৰটিন ভিটামিন এইটো লিখিব নালাগে ঠিক আছে মই কাটি কাটি দি আছোঁ এইটো লিখিব নালাগে ভিটামিন আৰু বিভিন্ন খনিজ পদাৰ্থ তোমালোকে এনেকৈ লিখি দিবা ঠিক আছে দুই নম্বৰ প্ৰশ্নটো দিছে কাৰ্বহাইড্ৰেট আৰু চৰ্বিয়ে আমাক কি দিয়ে কাৰ্বহাইড্ৰেট আৰু চৰ্বিয়ে আমাক কি দিয়ে এইবোৰ কেইবিধমানৰ প্ৰধান উৎসৰ নাম লিখা ঠিক আছে এইবোৰ কেইবিধমানৰ প্ৰধান উৎসৰ নাম লিখা ত' এইটো উত্তৰটো কি লিখিবা প্ৰথম এইটোৰ এইটোৰে লিখিবা কি লিখিবা কাৰ্বহাইড্ৰেট আৰু চৰ্বিয়া আমাক শক্তি দিয়ে ঠিক আছে আমাক কি দিয়ে শক্তি দিয়ে তাৰপিছত প্ৰেকআপটো তোমালোকে চেঞ্জ কৰি লিখিবা অকণমান জেগা এৰি লিখিবা কি কৈছে তাৰপিছত এইবোৰৰ কেইবিধমান প্ৰধান উৎসৰ নাম লিখা ত' তোমালোকে লিখিবা কাৰ্বহাইড্ৰেট কেইবিধমানৰ প্ৰধান উৎসৰ নাম হৈছে যে চাউল চাউলত কাৰ্বহাইড্ৰেট থাকে আটা ময়দা আলু আদি এইবিলাকত কাৰ্বহাইড্ৰেট থাকে আৰু চৰ্বি কেইবিধমানৰ প্ৰধান উৎস হৈছে ঘি মাখন গাখীৰ কণী বাদাম মাছ মাংস আদি এতিয়া তিনি নম্বৰ প্ৰশ্নটোত কি দিছে আমি চাই লওঁ প্ৰটিনৰ প্ৰধান ভূমিকা কি প্ৰটিনৰ কেইবিধমান উৎসৰ নাম লিখা তো প্ৰটিনৰ ভূমিকাটো কি আৰু প্ৰধান উৎসৰ নাম লিখিব কৈছে চোৱা উত্তৰটো হৈছে এইটো শৰীৰত কেতিয়াবা দুখ পালে শৰীৰত কেতিয়াবা দুখ পালে আঘাত পোৱা অংশবোৰ প্ৰটিনৰ সহায়ত পুনৰ গঠিত হয় মানে ধৰা তোমালোকে দুখ পাইছা আৰু দুখ পোৱাৰ পিছত কাট কাটি গৈছে বা এইবিলাক তাৰপিছত পুনৰ আকৌ আগৰ নিচিনা হৈ যায়গৈ তো এইবিলাক কোনেই কৰে প্ৰটিনৰ সহায়ত পুনৰ গঠন হয় ত' প্ৰটিনে আকৌ আগৰ নিচিনা কৰি তোলে ঠিক আছে এইটো হৈছে প্ৰটিনৰ ভূমিকা প্ৰটিনে শৰীৰক বিভিন্ন ৰোগৰ প্ৰতিৰোধ ক্ষমতা দিয়ে এইটো এটা প্ৰটিনৰ ভূমিকা কি প্ৰটিনে শৰীৰক বিভিন্ন ৰোগ প্ৰতিৰোধৰ ক্ষমতা দিয়ে এইবিলাক হৈছে প্ৰটিনৰ ভূমিকা এতিয়া হৈছে প্ৰটিনৰ কেইবিধমানৰ উৎসৰ নাম লিখা ত' চ প্ৰটিনৰ কেইবিধ প্ৰটিনৰ কেইবিধমান কেইবিধ ঠিক আছে ইয়াত কেইবিধ হ'ব এইটো অকণমান মিষ্টেক হৈ গৈছে তোমালোকে ইয়াত কেইবিধ লিখি দিবা মই লিখি দি আছোঁ ছোৱা এই কেইবিধটো ইয়াত মই লিখি দি আছোঁ চোৱা এই কেইদিনৰ হৈ গ'ল ইয়াত লিখিব লাগিব এইটো কাটি ইয়াত কেই বিধ কেইবিধৰ বা ইয়াতো আছে কেইবিধ ঠিক আছে প্ৰটিনৰ কেইবিধৰ উপাদান হ'ল চয়াবিন চয়াবিনত প্ৰটিন থাকে আৰু গাজৰ আদি ঠিক আছে এতিয়া নেক্সট প্ৰশ্নটো কি দিছে আমি চাওঁ চোৱা নেক্সট প্ৰশ্নটো আমাক দিছে এইটো হৈছে নেক্সট চাৰি নম্বৰ প্ৰশ্ন ভিটামিন কিমানবিধ আৰু কি কি ভিটামিন কিমানবিধ আৰু কি কি তো ইয়াৰ চোৱা তোমালোকে নিশ্চয় জনা ভিটামিন ছয়বিধ ভিটামিন এ ভিটামিন বি ভিটামিন চি ভিটামিন ডি ভিটামিন ই আৰু ভিটামিন কে এতিয়া নেক্সট প্ৰশ্নটো আমি চাওঁ কি দিছে পাঁচ নম্বৰ প্ৰশ্নটো নেক্সট ভিটামিন বি আৰু ভিটামিন চি কিয় আৱশ্যক লিখা ভিটামিন বি আৰু ভিটামিন চি কিয় আৱশ্যক ত' এইটো ভিটামিন বি আছে নহয় এইটো তোমালোকে ইয়াত লিখি দিবা ইয়াত খালী ভিটামিন ডি আছে তো ইয়াত লিখি দিবা ভিটামিন বি আহাৰত ভিটামিন বি আহাৰত ভিটামিন বি নাথাকিলে শৰীৰৰ বিভিন্ন অংগ পতংগ গঠন আৰু বৃদ্ধি ঠিকমতে নহয় ইয়াৰ অভাৱত ভেৰি ভেৰি ৰোগ হয় ঠিক আছে এতিয়া নেক্সটটো কি দিছে চোৱা মাংস পেহী গঠনৰ বাবে ভিটামিন চিৰ আৱশ্যক ভিটামিন চিৰ অভাৱত অভাৱ হ'লে শৰীৰত স্কাৰ্ভিক ৰোগ হয় কণীত কি কি থাকে উল্লেখ কৰা কণীত ভিটামিন চিৰ বাহিৰে আন সকলো ভিটামিন থাকে আৰু নেক্সট প্ৰশ্নটো কি দিছে চাই লওঁ শাক পাচলি কিয় খাব লাগে লিখা তো তোমালোকে উত্তৰত লিখি দিবা শাক পাচলিত পুষ্টিকৰ দ্ৰব্য বেছিকৈ থাকে সেয়েহে শাক পাচলি বেছিকৈ খাব লাগে আঠ নম্বৰ প্ৰশ্ন কি দিছে তোমালোকে চোৱা আঁহযুক্ত আহাৰ খোৱাৰ প্ৰয়োজনীয়তা কি আঁহযুক্ত আহাৰ খোৱাৰ প্ৰয়োজনীয়তা কি উত্তৰ কি লিখিবা উত্তৰ কিলেখিবা আযুক্ত আহাৰত থকা আহে আমি খোৱা বস্তুবোৰৰ অলাগতিয়াল অংশবোৰ আমাৰ শৰীৰৰ পৰা বাহিৰ কৰি দিয়ে